하나 잔 나이지? 네? 너의 뼈대도 못하되 네 자욱 덩컬 거라 하나 데리 놓이 거였어. Please, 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 마. 거다도 무지분에 트라이 거라. 대륙을 뉴타 게티아 호스피탈로 다세. 아루 기바 비해 가로넛 호스피탈로 파묵 폰 고리세. 버스. 너의 무가를 베시 부자번 하나게. 오세 কি কলে নাই বিহে কি কোনে দেউতা পৰি মুৰা তলব দুখ পালে হে কাৰণে আইচিউ ৰাখিব লগা হল ভাল হৈ যাব বিছনা পৰা পৰিল অ বিছনা পৰা পৰিল বিছনা বৰ খজে কেনে কোন পৰিব পালে বাৰু কৈছোন বিছনাৰ পৰা পৰিল কৈ থাকোতে বাগৰি বাগৰি পৰিল এতিয়া সেইবোৰ বাদ দিয়া অলপ ৰেষ্ট লোৱা তোমাৰ গাটো বেয়া নহয় দেউতাই ভাল পোৱাৰ পিছত কি হ'ব বাৰু কোৱাচোন দেউতা আই চিউত আছে তুমি ৰেষ্ট ল'লেহে ভাল হ'ব আৰু তোমাৰো গাটো বেয়া হৈ যাব নহয় মোক এবাৰ দেখাটোৰ ওচৰলৈ লৈ বলচোন যাবা মা আমি সকলোৱে যাম নহয় তুমি বহাচোন কাইলৈ আমি ৰাতিপুৱালৈকে ৰ'ব লাগিব ৰাতিপুৱালৈকে তুমি মোৰ পৰা কিবা লুকুৱাইছা মোক ক'লে মই ভাবোঁ তুমি অলপ শান্তি পাবা দেউতাই চুইচাইড এটেম্প্ট কৰিছিল কি সঁচা ইয়াৰ পৰাই তললৈ চপিয়াই দিছিল অ' মাই গড কিয় কেনেকৈ মাথাটো ঠাণ্ডা কৰিবলৈ দিছিল জানো Thank you.
অলপ শান্তিত থাকা, সকলো ঠিক হৈ যাব। অলপ ধৈর্য ধরা, চাই থাকাচোন, সব ঠিক হৈ যাব। প্রকাশ, প্রীতি, তুমি বুঝিবলে চেষ্টা করাছোন। কি বুঝিম, আর করবলে বাকি থাকিল কি, কি দেখিবলে বাকি থাকিল? তোমার লাজ লগা নাই ইমানখিনি পাছতো? তুমি ভুল বুঝিছা। ও, মই সদায় ভুল বুঝো। তুমি তোমালকেতো আর মনত বেয়া ভাব লৈ নহয়, ভক্তির ভাব লৈহে আমি টুপনি যোৱাৰ সুযোগ লৈ বাহিৰত হাত ধৰি ৰৈ আছিল। না না না, তুমি কি কব, দেউতার এনেকুৱা এটা অবস্থাত আমি সেইবোৰ কথা পাহৰি তুমি ভাবার দৰে আমি এনে এটা কাম কৰিম? কোনো সাধারণ মানুহে তেনেকুৱা কৰিব নোৱাৰে, তোমালোক অসাধারণ। আর মই মোৰ নিজৰ চকুক অবিশ্বাস কৰিব নোৱাৰো। তেন্তে প্ৰকৃত সত্যটো শুনা। প্ৰকাশ, কি হল, কবলৈ নিদিলি যে লাজ পাইছ? অঁ, লাজ পাইছো। তহঁতৰ যি কথা পাতিব লগা আছে যা বাহিৰত পাত। তোমাক মই আগতেই কৈছোঁ, তুমি তাইৰ পৰা আঁতৰত থাকিবা। মাহঁতৰ আগত যাতে আকৌ যিটি পৰিস্থিতিৰ সৃষ্টি নহয়। আপুনি কাৰ কথা কৈছে কওক, কি কৈছে এইবোৰ? আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট, মাখনেরে ভরা নিমখিয়া সোয়াদ। আগবাইছে স্যাভলন অ্যান্টিসেপটিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। ইয়ার প্রায় তোমার দেউতাই তললৈ জপিয়াই সিলিয়াই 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 কি? মাহঁতৰ আগত রেখায় কথাখিনি কব খোঁজা নাছিল, সাংঘাতিক সংকটজনক অবস্থাত আছে। তোমাক মই আগতেই কৈছোঁ, তুমি তাইৰ পৰা আঁতৰত থাকিবা। মাহঁতৰ আগত যাতে আকৌ যিটি পৰিস্থিতিৰ সৃষ্টি নহয়। আপুনি ভালকে কওকচোন।
দেউতাৰ একো হোৱা নাই। চাওক, আমি যিমান পাৰোঁ চেষ্টা কৰিছিলোঁ। কৰিছিলোঁ মানে? তেখেত এজন সুস্থ সবল মানুহ, সামান্য কিবা এটা অসুখ হোৱা বুলিহে কৈছিল। এতিয়া কি এনে হ'ল যে? অই ৰেখা, বল, মই তেওঁক চাব লাগিব। মা, ৰ'বাচোন তুমি। আপুনি অলপ ধৈৰ্য ধৰকচোন, তেখেতৰ ইঞ্জুৰি যথেষ্ট বেছি আছে। ইঞ্জুৰি? আমি বহুত চেষ্টা কৰিলোঁ। কৰিলোঁ? আই এম চৰি। কি? ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। পষ্টমৰ্টেম কৰাৰ পাছত ফৰ্মেলিটিজ কমপ্লিট হ'লে আপোনালোকে ডেড বডিটো পষ্টমৰ্টেম আপুনি কাৰ কথা কৈছে? কওক কি কৈছে এইবোৰ? নেমাতো কিয়? ঐ, কি কৈছে এইবোৰ? তহঁতে একো নকও কিয়? তাত কি হৈছে এইবোৰ? ৰ'বাচোন, তহঁতে কি হৈছে? প্ৰকাশ, প্ৰকাশ, তুমি গাড়ীখন লৈ আহা, যোৱা। তুমি কি কৰিছ এইবোৰ? মানুহবোৰ ক'লো, কিবা বিপদ হৈছে নেকি? যোৱা, তুমি ৰেডি হোৱা। তুমি গ'লে ভাল আছিল নেকি? চোৱা, প্ৰথম কথা, মই তোমাৰ সেই বাজনীক সহ্য নকৰোঁ। আৰু তাত যদি মোৰ পাপাক কোনোবাই বেয়াকৈ কয়, সেয়াও মই সহ্য কৰিব নোৱাৰিম। বুজিছো। দিয়া বাইদেউ, এই ৰেখাহঁতৰ ঘৰত কোনো নাই নেকি? কোনো নাই? কিয়? দুৱাৰত তলা লগোৱা আছে। হয় নেকি? আমি কোনেও মনে কৰা নাছিলো। কি হ'ল হঠাৎ? একো বিপদ হোৱা নাইতো। বিপদ? এৰা, নহ'লেতো তেওঁলোকে কলৈকো নোকোৱাকৈ নাযায়। মা, মা, ডাঙৰ কথা এটা হ'ল। কি হ'ল? মা, প্ৰকাশদা, প্ৰকাশদাই ফোন কৰিছে। কি ক'লে প্ৰকাশে? তেওঁলোক ক'ত আছে? বিপদ হৈছে নেকি? মোলৈ এইমাত্ৰ ফোন কৰিছে। হস্পিটেলত থাকোঁতে আংকলৰ কি হৈছে? আংকলৰ? আংকলৰো নাই মা। নাই মানে? আংকল ঢুকাল। Oh,
দীপ, দীপ, ফোন। হ্যালো, কি এতিয়া কত আছে? কি হল, কি হল, নোকোয়া কিয়? দেউতা ঢুকাল। এতিয়া কি কৰিবা? কি কৰিম আৰু, ঘৰলৈতো যাবই লাগিব। হ'ল কেনেকৈ নাজানো, কথাটো সুধিবলৈ সাহসেই নহ'ল। ইমান দিনে দেউতা বুলি ক'লে কেৱল খঙে উঠি আছিল, কিন্তু আজি বি প্ৰেক্টিকেল। এতিয়া ক'ত আছে? হস্পিটেলত, ফৰ্মেলিটিজ পূৰা হ'লে ঘৰলৈ লৈ যাব। যোৱা, তুমি ৰেডি হোৱা। তুমি গলে ভাল আছিল নেকি? চোৱা, প্ৰথম কথা, মই তোমাৰ সেই বাজনীক সহ্য নকৰোঁ, আৰু তাত যদি মোৰ পাপাক কোনোবাই বেয়াকৈ কয়, সেয়াও মই সহ্য কৰিব নোৱাৰিম। বুজিছো, মই পাপাক জনাওঁগৈ। মই বোলে জীৱনৰ পৰা পলাব খোজা মানুহ বুলি কৈ সি বুজায়, কিন্তু কিয়, সি কিয় আজি আমাৰ সকলোৰে মাজত পৰা পলাই গুচি গ'ল? এতিয়া জানো এনেকৈ কন্দা কটা কৰি থাকিলে তেখেতে শুনিব, অলপ ধৈৰ্য ধৰকচোন। তাক, তাৰ তেজ গোপা সুখী সুখী কোনে খালে আমি কি নাজানো? সেই মাটিহেন মানুহটোক মানুহৰ আগত অপৰাধী সজালে, সকলো শেষ কৰি দিলে, চব শেষ কৰি দিলে। প্লিজ, আপুনি অলপ কণ্ট্ৰল কৰক, তেওঁলোক আহিছে, তেওঁলোকৰ আগত চিঠি নক'ব, নহ'লে ভালতকৈ বেছি বেয়াহে হ'ব। নকওঁ, একো নকওঁ। যাৰ কাৰণে কৈ কৈ গোটেই জীৱনটো যুঁজিলে সেই মানুহটোৱে গুচি গ'ল, এতিয়া কাক কি ক'ম? আহিলা? অঁ। তুমি মাত্ৰ যিকোনো প্ৰকাৰে দীপনৰ মাকক ইয়াত থাকিবলৈ বাধ্য কৰোৱা, তেতিয়া দীপনেও তোমাক ভাল পাব আৰু আন দহজনেও আমাৰ ঘৰলৈ আঙুলি টোৱাই কথা ক'ব নোৱাৰিব। সেইটোতো হয়, কিন্তু সেই জংঘলীজনী? দেউতা নাই যেতিয়া, এতিয়া তোৰে দায়িত্ব আছে। সেই বুলিয়েই মই ইয়াত এনেকৈ সোমাই থাকিলে নহ'ব নহয়। তোৰ তালৈকে লৈ যা। মই বাৰু মাক লৈ যাম, কাম কৰা মানুহো আছে, কিন্তু এই তাইক মোৰ ওপৰত জাপিব খুজিছ নেকি? তই ভয় খালি হবলা। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, জকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।